앨범 키 봤지? 구제 구제 머리 후러래 봐도 기특껏 하래 안하르 파리 허버덜 보타르 커니 주나 희시버 구주 떠라래 마야 하니 마야 비리 라티 마야 비리 라티르 부쿠 마야 비리 라티르 부쿠 마야 비리 라티르 부쿠 বজ্র মান মুরগি তর তাল পাখি হই না সে মমতারে এ ধানি আমি সভাপতি হিসাবে জুবিনকলে গৌরবান্বিত কারণ বর্তমান সময়ত অসমৰ সাংস্কৃতিক জগতখনৰ কাৰণে যিখিনি কৰিবলগীয়া কৰ্তব্য দৰাচলতে ডক্টৰ ভূপেন হাজৰিকাৰ পিছতে জুবিনে সেই কামখিনি সুচাৰুৰূপে কৰি আছে আৰু আশা ৰাখিছোঁ পৰৱৰ্তী দিনসমূহতো জুবিনে ইয়াতকৈ আৰু আমাক অসমক অসমীয়া সংস্কৃতিক যথেষ্টখিনি দিব আৰু যাতে জুবিনক লৈ আমি আৰু গৌৰৱ কৰিব পাৰোঁ আজিৰ এই যুৱকখনত সেই আশাই কৰিছোঁ বাল্যকাল কেনেধৰণৰ স্মৃতি মনত আচলতে আমি যেতিয়া ক্লাছ নাইনত থাকোঁ তামোলপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় নাইনত থাকোঁতে জুবিন বিজনী হায়াৰ ছেকেণ্ডেৰী স্কুলৰ পৰা আহিছিল আৰু নাইনৰ পৰা আমি নাইন টেন একেলগে পঢ়োঁ একেলগে মেট্ৰিক দিওঁ হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হওঁ আচলতে জুবিন আজিৰ যিটো জুবিন গাৰ্গ আমি গায়ক হিচাপে জুবিন গাৰ্গক যেনেকৈ জানো জুবিনে সেই সময়ত আমাৰ ইয়াত তেনেকৈ গান টান গোৱা নাছিলে কিন্তু গান গোৱাৰ এটা প্ৰৱণতা দেখা পাইছিলোঁ মানে অকণমান আগবাঢ়ি যায় আৰু তাৰ জুবিনৰ সেই সময়ত ঘৰত এখন সৰু কীবৰ্ড আছিল আমি দেখিছিলোঁ সৰু কীবৰ্ড এখন কীবৰ্ডখন বজায় আৰু এতিয়াও এটা কথা স্পষ্টভাৱে মনত আছে যে আমি টেনত থাকোঁতে আমাৰ যিগৰাকী ক্লাছৰ প্ৰথম ছাত্ৰ আছিলে স্বৰ্গীয় ৰজনী ৰাজবংশী ৰজনী মই মুনীন্দ্ৰগণ আমি এনেকৈ লগ লাগি এখন নাটক কৰিছিলোঁ টেনত থাকোঁতে আৰু জুবিনে উপদাসী আহি কৈছিলে যে নাটকখনৰ পাওঁতে মিউজিক লাগিব সেই মিউজিকখিনি মই দিম এইবুলি সি তাৰ সৰু কীবৰ্ডখনেৰে সেই নাটকখনৰ মিউজিকখিনি দিছিলে আৰু আজি এই মুহূৰ্তত কৈ ভাল লাগে সম্ভৱতঃ আজিৰ যিজন মানে সংগীত নিৰ্দেশক বা মানে পৰিচালক জুবিন গাৰ্গ প্ৰথম পৰিচালনাটো হয়তো সংগীতৰ ক্ষেত্ৰত মিউজিকৰ ক্ষেত্ৰত সেইটোৱেই আছিল টেনত থাকোঁতে তেনেকৈ সেই নাটকখনৰ আৱ সংগীতখিনি সৰু কীবৰ্ডখনেৰে দিছিলে আৰু পঢ়াত ভাল আছিলে জুবিন নাটকখনৰ নাম নাটকখন আছিলে প্ৰহৰ বসন্ত কুমাৰ ভট্টাচাৰ্যৰ প্ৰহৰ যিখন নাটক আছিলে সেইখন আছিলে আৰু জুবিনে সেই সময়ত আমাৰ লগত কুইজ চুইজ কৰিছিলে মনত আছে কুইজ চুইজ কৰিছিলে আৰু এখন ৰঙা চাইকেল আছিল তাৰ ৰঙা চাইকেলখন চলাই স্কুললৈ আহে যায় আৰু আবেলি ফুৰিবলৈ আহে আমি এই চকটোত এই যিটো ঘগ্ৰা চক আছে তাত লগালগি হওঁ এনেকৈ ফুৰোঁ আৰু তেতিয়া জংকী আৰু পানেই জংকী সৰু আছিলে পানেই আৰু সৰু সিহঁত বোধ কৰোঁ জংকী ছিক্সমানত পঢ়া আছিলে ক্লাছ ছিক্সমানত পঢ়িছিলে গতিকে পঢ়াটো ভাল আছিলে যদি ভাল আছিলে তাৰ হেৰিবিলাক কুইজ চুইজ কৰিছিলে কিন্তু গান তেনেকৈ গোৱা নাছিলে তামোলপুৰত থাকোঁতে গান গোৱা নাছিলে সেই এইটো মানে প্ৰয়োজনীয় পদক্ষেপ আৰু সেইটো কথা মই ব্যক্তিগতভাৱে ইতিমধ্যে সামাজিক মাধ্যমত মই আজি এক বছৰমান আগতে এইটো প্ৰকাশ কৰিছোঁ যে জুবিনে যিটো চৰকাৰী কোৱাৰ্টাৰত আছিলে সেই সময়ৰ এছ ডি চিৰ কোৱাৰ্টাৰ এতিয়া সেইটো পৰিত্যক্ত হৈ আছে জনাজীৰ্ণ অৱস্থা হৈছে আৰু সেইটোৰ কাৰণে মই ৰাজহুৱাভাৱে সামাজিক মাধ্যমত এইটো এটা আবেদন কৰিছিলোঁ যে আমাৰ চৰকাৰ বিশেষকৈ জি টি চি প্ৰশাসন যিহেতু তামোলপুৰ জি টি এৰিয়াত পৰে গতিকে অন্ততঃ
সেইটো যাতে সংরক্ষণের ব্যবস্থা করে। আর এই কারণে মানে প্রয়োজনীয়তা অল্প অনুভব করো যে এটা আমার ডক্টর ভূপেন হাজরিকার যে কর্মক্ষেত্র আসলে কলিকাতার টালিগঞ্জ, এই টালিগঞ্জত থাকতে ভূপেন হাজরিকায় যেখানে তারপর সাংস্কৃতিক কাম করেছিল, কিন্তু এটা টালিগঞ্জত ভূপেন হাজরিকায় সেই হেরিখানি মানে বিচারি পাওয়া না যায়। গতি এই অবস্থাটা যাতে জুবিনের ক্ষেত্রে নহয়, আর জুবিনে যেহেতু তামোলপুরের স্মৃতি একটা বুকুত অনবরত বহন করে রয়ে ফুড়ে, গতি আশা রাখিছো সরকারে জুবিন থাকা যে গৃহ সেই গৃহটো সরকারিভাবে সংরক্ষণ করে যদি আমি এটা মানে জুবিনের জুবিন মিউজিয়াম নাম যদি সংরক্ষণ করব পারো, যে জুবিনের কিছু কিছু তার যদি সংগীতের বস্তুও রাখো তেনেক যদি সংরক্ষণ করে রাখব পো, মই ভাবো জুবিনক তামোলপুরের বাসিয়ে দিয়ে একটা মরমর স্বীকৃতিও হব। আর পিছত আমি পস্তাব নালাগে যে জুবিন ইয়াতে আসলে কিন্তু আমি ঘরটু সংরক্ষণ করব নিল, কারণ ঘরটু হেরাই গেলে জুবিনের বহু স্মৃতি হেরাই যাব। গতি মই বিভাগীয় কর্তৃপক্ষ বিভাগীয় সরকারক এইটো আহ্বান জানাব বিচাৰো যে জুবিন থকা সেই সরকারি আবাস গৃহটা যাতে জুবিনের নামত সংরক্ষণ করে জুবিনের প্রতি তামোলপুরবাসীর মরম আর শ্রদ্ধাখিন জানাত সহায় করব। না এইটো যেহেতু সরকারি আবাস গৃহ এটা, এই সরকারের অনুমোদন তো লাগবেই, কিন্তু জুবিন ফেন ক্লাবে এই ক্ষেত্রে মানে একটা বাতাবরণ সৃষ্টি করব, মই ভাবো বাতাবরণ একটা সৃষ্টি করব সরকারের ওর গই মানে আবেদন করবেন সেই মানে সংরক্ষণের ব্যবস্থাটা করার ক্ষেত্রে। আর আজির এই মুহূর্তে মই জুবিন ফেন ক্লাব তামোলপুরক আহ্বান জানাইছো যাতে এই ক্ষেত্রে একটা সঠিক পদক্ষেপ গ্রহণ করে সরকারিভাবে সংরক্ষিত হওয়ার ক্ষেত্রে।